যি সময়ত একাংশ পুত্ৰ বোৱাৰীৰ নিৰ্যাতন সহিব নোৱাৰি বহু বৃদ্ধ বৃদ্ধাই পদপথ অথবা বৃদ্ধাশ্ৰমত আশ্ৰয় ল'বলগীয়া ঘটনা প্ৰায় সংঘটিত হৈ আহিছে, সেই সময়তে নলবাৰীৰ মাখিবাহাৰ তিনি পুত্ৰই দেখুৱালে পিতৃভক্তিৰ সুন্দৰ নিদৰ্শন। মাখিবাহাৰ বিশিষ্ট সমাজকৰ্মী, সু অভিনেতা, নাট পৰিচালক প্ৰফুল্ল নাৰায়ণ চৌধুৰীৰ আদ্যশ্ৰাদ্ধৰ দিনা তেখেতৰ তিনি পুত্ৰ অঞ্জন কুমাৰ চৌধুৰী, সীমান্ত চৌধুৰী আৰু শিৱাজী চৌধুৰীয়ে দুখীয়া পৰিয়ালৰ ৰোগীক সহায়ৰ উদ্দেশ্যেৰে মুকলি কৰিলে প্ৰফুল্ল নাৰায়ণ চৌধুৰী মেমৰিয়েল ট্ৰাষ্ট। আনক সহায় কৰি ভালপোৱা পিতৃক অনুসৰণ কৰি তিনি পুত্ৰই মুকলি কৰা ট্ৰাষ্টটো উদ্বোধন কৰে প্ৰফুল্ল নাৰায়ণ চৌধুৰীৰ সহধৰ্মিনী মামণি চৌধুৰীয়ে। এই উদ্দেশ্যে মাখিবাহা গ্ৰামোন্নয়ন সমিতিৰ সভাপতি হৰিচন্দ্ৰ ভট্টাচাৰ্যৰ সভাপতিত্বত অনুষ্ঠিত উদ্বোধনী অনুষ্ঠানত মাখিবাহা গাঁও পঞ্চায়তৰ সভাপতি নৱকুমাৰ শৰ্মা, অৱসৰী শিক্ষক তথা সমাজকৰ্মী ফণীন্দ্ৰনাথ দাস, উপেন দত্ত, গণেশ দত্ত, অৱনী কুমাৰ শৰ্মা, হেমন্ত দাস আদি কেইবাজনেও অংশ লৈ পৰিয়ালৰ এনে কৰ্মক প্ৰশংসা কৰে। শিক্ষক তথা সমাজকৰ্মী দেৱব্ৰত শৰ্মাই আঠ ধৰা উক্ত অনুষ্ঠানৰ আৰম্ভণিতে প্ৰফুল্ল নাৰায়ণ চৌধুৰীৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কৰে সহধৰ্মিনী মামণি চৌধুৰীয়ে। উক্ত অনুষ্ঠানতে ট্ৰাষ্টৰ ফালৰ পৰা 804 নং ক্ষুদ্ৰ মাখিবাহা প্ৰাথমিক বিদ্যালয়লৈ 2খন ফেন প্ৰদান কৰাৰ লগতে প্ৰায় 20 গৰাকী দুখীয়া পৰিয়ালৰ ৰোগীলৈ ৱাটাৰ বেগ, হুইল চেয়াৰ, ৱাকাৰ আদি প্ৰদান কৰা হয়। সভা অনুষ্ঠিত হয় এটা যোৱা 18 জানুৱাৰীত পৰলোক প্ৰাপ্তি হয় আৰু যেতিয়া ৰাজ্যশ্ৰেষ্ঠ আছিলে ৰাজ্যশ্ৰেষ্ঠৰ লগত আজি সংগতি ৰাখি আজি আমি এটা প্ৰফুল্ল নাৰায়ণ চৌধুৰী মেমৰিয়েল ট্ৰাষ্ট আজি গঠন কৰিলোঁ। সেই ট্ৰাষ্টটোৰ দ্বাৰাই আমাৰ যিখিনি বিবাহ অঞ্চল বুলিয়েই নহয় যিখিনি অতি দুখীয়া মানুহ, সেই দুখীয়া মানুহ যাতে আমি অলপমান চিকিৎসাৰ ক্ষেত্ৰত যেনেকৈ ধৰক এই চিজিন যে হওক বা আহিছে তাতে হওক যাতে বিনামূলীয়াকৈ দিব পাৰোঁ, সেইখিনি মানুহ সেইটো কিনিব নোৱাৰে, সামৰ্থ্য নাই, সেইখিনি মানুহক সহায় কৰাৰ কাৰণে আজি এটা সেই উদ্দেশ্য এটা মানে আমি আগত ৰাখি আজি এটা ট্ৰাষ্ট গঠন কৰিলোঁ। আৰু কেনেকুৱা ধৰণৰ যে আজি হুইল চেয়াৰ এখন বা ৱাকাৰ এটা মানুহে অলপ কেইদিনমানৰ কাৰণেহে দৰকাৰী হয়, তাৰপিছত হয়তো মানুহজনৰ সেইটো প্ৰয়োজন নোহোৱা হৈ যায়, সেইখিনি ধৰক কিনাটো সামৰ্থ্য নাথাকে, গতিকে সেনেকুৱা বস্তু দুই এটা বস্তু আমি হয়তো আমাৰ ইয়াৰ পৰা বিতৰণ কৰিম বা সেইটো লৈ গ'ল, লৈ গৈ পেলাই আৰু আমাক ব্যৱহাৰ কৰি আমাক আৰু ঘূৰাই দিব, গতিকে সেনেকুৱা কিছুমান উদ্দেশ্য ৰাখি আমি আজি আমাৰ দেউতাৰ নামত ট্ৰাষ্টটো গঠন কৰিছোঁ। গতিকে আমি যিমানখিনি আজি আমি কমিটমেণ্ট নকৰোঁ যে কি কৰিব পাৰিম, তথাপিতো আমি এনেকুৱা অলপমান উদ্দেশ্য ৰাখিয়েই আজি এই দেউতাৰ নামত প্ৰফুল্ল নাৰায়ণ চৌধুৰী মেমৰিয়েল ট্ৰাষ্ট হিচাপে এটা ট্ৰাষ্ট গঠন কৰিছোঁ।